নমস্কাৰ চাই আছে ইনিউজেনি ষ্টুডিঅত মই দীপানিতা আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ ধূমপানৰ ক্ষেত্ৰত এইবাৰ কেন্দ্ৰীয় চৰকাৰে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে এতিয়াৰে পৰা 18 বছৰ নহয় 21 বছৰলৈকে সীমাবদ্ধ কৰি দিয়া হৈছে ধূমপান কৰাৰ ক্ষেত্ৰত আমি জনা আছে এই মুহূৰ্তত ইনিউজেনিৰ দৰ্শকসকলক এই ডাঙৰ খবৰটি ধূমপান ৰোধ কৰাৰ বাবে তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু এতিয়াৰে পৰা ধূমপানৰ ন্যূনতম বয়স 18ৰ সলনি 21 বছৰ কৰিব চৰকাৰে আমি জনাইছো এই মুহূৰ্তৰ এই খবৰটি ধূমপানৰ ক্ষেত্ৰত ন্যূনতম বয়স 18ৰ পৰা 21 বছৰ কৰি দিয়া হৈছে সিগাৰেটছ এণ্ড আদাৰ টবেকো প্ৰডাক্টছ এমেণ্ডমেণ্ট এক্ট 2020ৰ খচৰা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে আৰু শীঘ্ৰেই দোকানসমূহতো খোলাকৈ বিক্ৰী কৰিব নোৱাৰিব চিগাৰেট আমি জনাই আছো এই মুহূৰ্তত ইনিউজেনিৰ দৰ্শকসকলক এই খবৰটি ধূমপানৰ ক্ষেত্ৰত ধূমপান ৰোধ কৰাৰ বাবে তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু আমি জনাই আছো ধূমপানৰ ন্যূনতম বয়স বান্ধি দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰে ইমান দিনে দেখা ধূমপানৰ ন্যূনতম বয়স 18 বছৰত সীমাবদ্ধ ৰাখিছিল যদিও সেই বয়সৰ সীমাৰ শীঘ্ৰে পৰিৱৰ্তন কৰিব আৰু কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ ধূমপানৰ বয়স সলনি কৰাৰ বাবে বিশেষ তৎপৰতা প্ৰদৰ্শন কৰিছে আৰু ইতিমধ্যে প্ৰকাশ পাইছে খুব সোনকালেই চৰকাৰে ধূমপানৰ ন্যূনতম বয়স 18 বছৰৰ পৰা বৃদ্ধি কৰি 21 বছৰ কৰিব আৰু চৰকাৰে সেই মৰ্মে সিগাৰেটছ এণ্ড আদাৰ টবেকো প্ৰডাক্টছ এমেণ্ডমেণ্ট এক্ট 2020ৰ খচৰা প্ৰস্তুত কৰা বুলিও ইতিমধ্যে জানিব পৰা গৈছে আৰু যিহেতু নতুন এক্ট অনুসৰি অতি শীঘ্ৰেই কোনো দোকানতে চিগাৰেট খোলা অৱস্থাত বিক্ৰী কৰিব পৰা নাযাব আমি জনাইছো এই মুহূৰ্তত এই খবৰটি অতি শীঘ্ৰেই কোনো দোকানতে চিগাৰেট খোলা অৱস্থাত বিক্ৰী কৰিব পৰা নাযাব অৰ্থাৎ চিগাৰেট বিড়ি আদি পেকেট হিচাপতহে বেচিব পাৰিব আমি পুনৰবাৰ জনাইছো খোলা অৱস্থাত নহয় পেকেট হিচাপতহে বেচিব পাৰিব আৰু ৰাজহুৱা স্থানত ধূমপান কৰিলে পূৰ্বে 200 টকা জৰিমনা বিহা হৈছিল যদিও নতুন আইনখন কাৰ্যকৰী হ'লে জৰিমনাৰ পৰিমাণ 2000 টকা পৰ্যন্ত হ'ব আমি জনাইছো ৰাজহুৱা স্থানত যদিহে ধূমপান কৰা হয় চিগাৰেট সোপা হয় তেনেহ'লে 2000 টকালৈকে বৃদ্ধি কৰা হ'ব জৰিমনা আৰু এই আইনখনে দেশত নৱপ্ৰজন্মৰ মাজত ধূমপানৰ প্ৰতি যি আসক্তি আছে সেই আসক্তি বহু পৰিমাণে দূৰ কৰিবলৈ সক্ষম হ'ব বুলি ধাৰণা কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ এতিয়াৰে পৰা ধূমপানৰ ন্যূনতম বয়স 18ৰ পৰা 21 বছৰলৈ বৃদ্ধি কৰিব কেন্দ্ৰীয় চৰকাৰে আৰু ধূমপান ৰোধ কৰাৰ বাবে এই পদক্ষেপসমূহ গ্ৰহণ কৰি আছে আৰু লগতে শীঘ্ৰেই দোকানতো খোলাকৈ কোনো ধৰণৰ চিগাৰেটেই হওক বা বিড়িয়ে হওক বিক্ৰী কৰিব নোৱাৰিব দোকানীয়ে আৰু চিগাৰেটছ এণ্ড আদাৰ টবেকো প্ৰডাক্টছ এমেণ্ডমেণ্ট এক্ট 2020ৰ এই খচৰা প্ৰস্তুত কৰা বুলি জানিব পৰা গৈছে thank you.